গুড ইভিনিং। এয়া গুৱাহাটী মহানগৰীৰ মণিনামটেক চেণ্টাৰত আজিৰে পৰা আৰম্ভ হোৱা এই নিউ এক্সপোত আমি আহি উপস্থিত হৈছোঁ। পৰিৱেশ একেবাৰে ৰমৰমীয়া, আপোনালোকক সেয়াই দেখুৱাব লৈছোঁ। ধুনীয়াকৈ আটক ধুনীয়াকৈ সজাইছে এয়া দেৱালীৰ উৎসৱ। দেৱালীৰ লগে লগে গোটেইখিনি একেবাৰে লাইটৰ পোহৰত আলোকিত হৈ পৰিছে। এয়া ধুনীয়াকৈ সোমাই যোৱা মেইন প্ৰৱেশদ্বাৰৰ পৰা ধুনীয়াকৈ দুই কাষে ফুলৰ টাব থৈছে। আহকচোন আমি চাওঁ ভিতৰৰ ফালে ধুনীয়াকৈ সজাইছে। প্ৰত্যেক বছৰেই নিউ এক্সপোখন ধুনীয়া হয়, ধুনীয়াকৈ সজায়। এইবাৰো তেনেকৈ সজাইছে, আজিৰ পৰা আৰম্ভ হৈছে, 18 নৱেম্বৰলৈকে থাকিব। হয়তো এক্সটেনশ্যন কৰাব পাৰে, আপোনালোকক সেয়া দেখুৱাবৰ কাৰণে লৈছোঁ। এয়া মেইন গেটেৰে আমি সোমাইছোঁ ভিতৰৰ ফালে। গোটেইবোৰ দোকান আচলতে ভিতৰৰ ফালে আমি সোমাই আহিছোঁ যদিও গোটেইবোৰ দোকান কিন্তু বাহিৰৰ পৰা দেখিছোঁ, দূৰৰ পৰা। গোটেইবোৰ দোকান এতিয়াও বনোৱা হোৱা নাই, মানে দোকানবিলাক লৈ থৈ দিছে যদিও দোকানবিলাকত বস্তুবিলাক সজাই থৈ দিয়া নাই গোটেইবোৰ দোকানত, আপোনালোকে দেখিব। তথাপিও বহুতখিনি দোকান কিন্তু ইতিমধ্যে সজাই উঠিছে। এয়া দোকানবোৰ দেখিছেনে আপোনালোকে? এইটো বাহিৰৰ ফালে, এইটো ধুনীয়াকৈ পানীৰ এই চুইমিংটো ধুনীয়াকৈ ইমান ধুনীয়াকৈ মনোৰঞ্জনৰ কাৰণে সজাই থৈ দিছে। I'm not sure.